আজি কাতি বিহু, তুলসীৰ তলে তলে মৃগ পহু চৰে, তাকে দেখি ৰামচন্দ্ৰই শৰধনু ধৰে। ভক্তিৰসৰে সম্পৃক্ত এনে গীতেৰে মুখৰ হ'ব অসমৰ গঞা ৰাইজৰ ঘৰৰ চোতাল। তুলসী তলৰ বন্তি আকাশবন্তিৰ আলোকে আলোকিত কৰি তুলিব কৃষিজীৱী অসমীয়াৰ চোতাল ঘৰ পদূলি। আশাৰ বন্তিৰে পোহৰাব চহা কৃষকসকলৰ ধাননি পথাৰ। কৃষিজীৱী অসমীয়াৰ আধ্যাত্মিক চিন্তা চেতনাৰে জীপাল হ'ব কাতি বিহুৰ পৰিৱেশ। আধ্যাত্মিক চিন্তা চেতনাৰে উদ্বুদ্ধ হৈ অসমৰ অসমীয়া চহা ৰাইজে তুলসী তলত চাকি জ্বলাই লক্ষ্মীদেৱীক আৰাধনা কৰিব। গোহালি, ভঁৰালঘৰ, ধাননি পথাৰত বন্তি জ্বলোৱাৰ লগতে জ্বলোৱা হ'ব আকাশ বন্তি। খোল, তাল, মৃদংগৰে পৰিৱেশ মুখৰ কৰি ধৰ্মীয় গীত গাই ঘৰে ঘৰে সমবেত হ'ব গঞা ৰাইজ। কাতি বিহু কঙালী হ'লেও যেন পৰম্পৰা ধৰি ৰখাত কৃপণালী কৰা নাই অসমীয়াই। পথাৰত শস্য নাথাকিলেও বাপতি খাহুন বিহুতী নপতাকৈ থাকিব নোৱাৰে অসমীয়া ৰাইজ। সেই উপলক্ষে দেখা গৈছে বিহুৰ সামগ্ৰীৰে উপচি পৰিছে বজাৰ। ব্যতিক্ৰম নহয় মহানগৰীৰ বজাৰসমূহো। তুলসী পুলিৰ পৰা আন আন বহু সামগ্ৰীলৈ সকলো উপলব্ধ হৈছে মহানগৰীৰ বজাৰত। পুৱাৰে পৰা লাগতিয়াল সামগ্ৰীসমূহ ক্ৰয় কৰিবলৈ ভিৰ কৰিছে ৰাইজে। তুলসীৰ বহুত এটা গুণাগুণ আছে যে ইয়াৰ ধৰি লওক পাত ৰাতিপুৱাই খাব লাগে। আমাৰ অসমীয়া মানুহৰ এটা ঐতিহ্য আছে যে ৰাতিপুৱাই শুই উঠিয়েই তেওঁৰ ওচৰত আৰাধনা কৰি কেনে পানী দিব লাগে। এইটো এটা আমাৰ মানে পৰম্পৰা এটা। কাতি বিহু মানুহে মাঘৰ বিহু, বহাগ বিহু, কাতি বিহু সবচে সৰ্বশ্ৰেষ্ঠ বিহু হৈছে কাতি বিহুটোৱে। আমাৰ কাতি বিহুৱে আমাৰ শস্যৰ পৰা আদি কৰি গোটেই মানে পৃথিৱীখন শস্য সমৃদ্ধি কৰি ৰাখে। তাততো বিক্ৰী হৈ আছে। তুলসী কেনেকুৱা দাম? তুলসী আপোনাৰ ডাঙৰ 10 টকা আছে, 20 টকা আছে, এনেকুৱা আৰু। আৰু তামোল পাণ 10 টকা, পাণ 10 টকা, নতুন তামোল পাণ, বাৰু নতুন তামোল পাণ, আৰু ৰবাৰ টেঙা আছে 10 টকা পিচ, কুঁহিয়াৰ আছে 30 টকা ডাল। বজাৰ আহিলোঁ, গণেশ গুৰিত দেখি ফুৰিব আহিলোঁ, আহোঁতে বজাৰ কৰিলোঁ কাতি বিহুৰ কাৰণে পূজা। এই টেঙা এটা আৰু কল এক এখা আৰু আপোনাৰ তামোল পাণ। আনফালে কঙালী বিহুক লৈ কোনো ধৰণৰ উৎসাহ উদ্দীপনা নাই কামৰূপ জিলাৰ কমলপুৰ ৰাজচক্ৰৰ অন্তৰ্গত আঠগাঁৱত। আঠগাঁৱত চহা কৃষকে নাপাতে কাতি বিহু, কাৰণ কাতি বিহুৰ সন্ধিয়া বন্তি জ্বলাবলৈ বৃহত্তৰ আঠগাঁৱত নাই এডৰাও খেতি। উল্লেখযোগ্য যে 12 জুলাইৰ নিশা পুথিমাৰী নৈৰ সংঘাৰী ৰূপ ধাৰণ কৰি আঠগাঁৱত মথাউৰি ভাঙি সংঘাৰ সৃষ্টি কৰিছিল বৃহত্তৰ অঞ্চলটোত। পুথিমাৰী নৈৰ বানে ধুই নিছিল বৃহত্তৰ অঞ্চলটোৰ শ শ বিঘা কৃষিভূমি। বানত নষ্ট হৈছিল প্ৰায় 1000 চহা কৃষকৰ কৃষিভূমি। ধাননি পথাৰবোৰ পুতি পেলালে বালিয়ে, যাৰ বাবে বৃহত্তৰ অঞ্চলটোৰ কৃষিজীৱী লোকসকলে এডৰাও খেতি কৰিব নোৱাৰিলে। কাতি বিহুৰ দিনা বালিয়ে পোতা কৃষিপথাৰলৈ চাই অঞ্চলটোৰ কৃষকসকলে হা হুমুনিয়াহ কঢ়া পৰিলক্ষিত হৈছে। কাতি বিহুত লক্ষ্মীক আদৰাৰ পৰম্পৰা পালন কৰিব নোৱাৰি অঞ্চলটোৰ কৃষকসকল শোকত ম্ৰিয়মান হৈ পৰিছে। ইফালে বানপীড়িত অঞ্চলটোৰ ক্ষতিগ্ৰস্ত লোকসকলে 3 মাহ উকলি যোৱাৰ পাছতো কোনো ধৰণৰ চৰকাৰী সহায় সহযোগিতা লাভ নকৰি ক্ষোভিত হৈ পৰিছে।